ছমাহ পূৰ্বে জনপ্ৰিয় অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াই মুকলি কৰিছিল হোজাইৰ এথেনিয়ান। ঈদৰ প্ৰাক্ষণত এথেনিয়ানে গ্ৰাহকৰ বাবে লৈ আহিছে বাম্পাৰ অফাৰ। আপুনিও যদি অফাৰৰ সুযোগ ল'ব বিচাৰিছে তেন্তে চাওক ভিডিঅ'টো। আপোনাৰ চিনাকি বান্ধৱীসকলকো ফৰৱাৰ্ড কৰিব পাৰে ভিডিঅ'টো। হয়, প্ৰথমে মন কৰক সুন্দৰী মহিলাগৰাকীলৈ। নাম চিপ্ৰাছ দেৱনাথ চক্ৰৱৰ্তী। নিজৰ সপোনক বাস্তৱ ৰূপ দিবলৈ এইগৰাকী মহিলাই আই টি ছেক্টৰৰ চাকৰি ত্যাগ কৰিছিল। তাৰ পাছত দীৰ্ঘদিনৰ প্ৰচেষ্টাৰ অন্তত নিজৰ সপোনক বাস্তৱ ৰূপ দি হোজাইৰ মেইন ৰোডত এথেনিয়ান প্ৰফেচনেল চেলো এণ্ড একাডেমি আৰম্ভ কৰে। শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত হৈছিল জনপ্ৰিয় অভিনেত্ৰী বৰ্ষাৰাণী বিষয়া। হোজাইত এথেনিয়ান মুকলি হোৱাৰ পাছত গ্ৰাহক তথা ষ্টুডেণ্টে ব্যাপক সঁহাৰি দিয়ে। কোনোবাই যদি মেকআপ কৰাবলৈ আহে, আন কোনোবা আহে মেকআপৰ প্ৰশিক্ষণ ল'বলৈ। এইবাৰ ঈদৰ প্ৰাক্ষণত গ্ৰাহকৰ বাবে অফাৰ লৈ আহিছে এথেনিয়ানে। পিছে কি অফাৰ আছে হোজাইত এথেনিয়ানত, শুনক চিপ্ৰাছ দেৱনাথ চক্ৰৱৰ্তীৰ মুখেৰে। প্ৰথমে মই সকলো অসম ৰাইজক মোৰ নমস্কাৰ জ্ঞাপন কৰিলোঁ। মই চিপ্ৰা দেৱনাথ চক্ৰৱৰ্তী। ত' যোৱা এইটো অলৰেডি 6 মান্থছ হৈ গ'ল আমাৰ অপেনিং, য'ত বৰ্ষাৰাণী আহিছিলে। চ' অপেনিঙৰ পৰা আজিলৈকে মই ধন্যবাদ জনাব বিচাৰোঁ, বিকজ আপোনালোকে এইটোত ৰেছপন্স, ভাল ৰেছপন্স দিছে। আৰু মই আশা কৰোঁ যে আগত গৈও আপোনালোকে এইটো ৰেছপন্সটো দি যাব। চ' আগতে আমাৰ মানে বহুত সোনকালে আমাৰ বকৰী ঈদ আহি আছে, চ' সেইটো কাৰণে আমালোকে বহুত ভাল ভাল অফাৰ ৰাখিছোঁ চেলন চাৰ্ভিছত। হেয়াৰ ষ্ট্ৰেইটনিং, হেয়াৰ স্মুথনিং, কেৰাটিন হওক, তাৰপিছত ৰিবণ্ডিং, স্কিনৰ কিবা ট্ৰিটমেণ্ট হওক, ফেচিয়েল টু এডভান্স ট্ৰিটমেণ্ট। ইয়াতে যোনে যোনে চাৰ্ভিচ লৈছে আমাৰ কাষ্টমাৰে, সিহঁতে জানিব যে আমালোকে কোনোবা ফেচিয়েল কৰিলে ফাৰ্ষ্ট অফ অল আমালোকে স্কিনটো টেষ্ট কৰোঁ, তাৰপিছত আমালোকে চাজেষ্ট কৰোঁ যে ডিপেণ্ডিং অন দ্য স্কিন কোনটো ফেচিয়েল ল'লে ভাল হ'ব। আৰু যদি আমালোকে ভাবোঁ যে স্কিনৰ যি প্ৰব্লেম আছে, যদি ট্ৰিটমেণ্ট বেচিছত যাব লাগে, চ' দে কেন এভেল দ্য ট্ৰিটমেণ্ট এজ ৱেল, বিকজ আমাৰ ইয়াতে এডভান্স ট্ৰিটমেণ্টো আছে। চ' আপোনালোকে লাভ ল'ব পাৰিব অহা বাকী ঈদত। আমাৰ যিবিলাক চাৰ্ভিচেছ আছে চব ভাল ভাল অফাৰত আমালোকে দি আছোঁ। চ' আপোনালোকে আহক। আৰু আমাৰ ইয়াতে চেলন চাৰ্ভিচটো আছেই, হেয়াৰৰ, স্কিনৰ হওক বা নেইলছৰ হওক, মেকআপ হওক, পাৰ্টি মেকআপ হওক। চ' এইটো এৰি আমাৰ ইয়াতে একাডেমিৰো ফেচিলিটি আছে, য'ত আমি হেয়াৰৰ ফুল কোৰ্চো শিকাওঁ, মেকআপৰো কোৰ্চ শিকোৱা হয়, আৰু লগতে স্কিনৰো হয়। চ' সোনকালে আমি নেইল চাৰ্ভিচৰো কোৰ্চ ষ্টাৰ্ট কৰিম, এতিয়া নহয় বহুত সোনকালে। আৰু আমাৰ মেকআপৰ নেক্সট বেটছৰ অলৰেডি ৰেজিষ্ট্ৰেশ্যন ফুল হৈ গৈছে। কোনোবা যদি শিকিব বিচাৰে মেকআপৰ ক্লাছ, ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব সোনকালে, বা হেয়াৰৰ হওক বা ফুল চেলন চাৰ্ভিচৰো কোৰ্চ কৰিব বিচাৰিলে আপোনালোকে কৰিব পাৰে। আৰু বহুত সোনকালে আমালোকে ইয়াতে PMO চাৰ্ভিচো লৈ আহিম। চ' যোনে যোনে লাভ ল'ব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে। আমাৰ অফিচ নম্বৰ হ'ল 6002413515। চ' তাতে ফোন কৰি যিবিলাক কুৱেৰি আছে আপোনালোকে সুধিব পাৰে। এথেনিয়ানত প্ৰশিক্ষণ লোৱা এগৰাকী ষ্টুডেণ্টে এই সন্দৰ্ভত কি কয় শুনো আহক। মোৰ নাম সংগীতা বিশ্বাস, মই ইয়াৰেই হয়। মই ইয়াত বিগত 2 মাহ ধৰি মই ইয়াত কাম শিকি আছোঁ। মেকআপৰ অলৰেডি কাম শেষ হ'ল আৰু এতিয়া মই হেয়াৰৰ কামটো শিকি আছোঁ। বহুত ভালেই শিকায় চিপ্ৰাছ মেকঅভাৰ এথেনিয়ানৰ হোজাইতে আছে। আৰু যদি কোনোবা যদি বিচাৰি আছে মেকআপৰ কামবোৰ কৰিম বুলি, শিকিম বুলি যদি ভাবি আছে, তেন্তে শিকিব পাৰে, মেমে ধুনীয়াকৈ শিকায়। নিউজ ডেস্ক ৰিপৰ্ট, টবকা লাইভ।